মুমৰ্ম উচ্চতৰ মাধ্যমিক প্ৰথম বাৰ্ষিকৰ ছাত্ৰ-ছাত্ৰীসকল ৰাজনীতি বিজ্ঞানৰ আজি মই তোমালোকক ওচৰত তোমালোকক আজি এটা নতুন আকৌ এটা ভিডিঅ' দিবলৈ আগবাঢ়িছোঁ ৰাজনীতি বিজ্ঞানৰ এইটো কি হৈছিলে মই তোমালোকক যে ৰাজনীতি তত্ত্ব বুজাই আছিলোঁ আজি তাৰ পাছৰ 2 নম্বৰ চেপ্টাৰটো তোমালোকে উলিয়াই লোৱা স্বাধীনতা মানে ফ্ৰীডম আজি মই তোমালোকক স্বাধীনতাৰ সম্পৰ্কে অলপ বুজাম এটা তোমালোকে পৰাপক্ষত নোট কৰিবলৈ চেষ্টা কৰিবা এটা নোট দিম আৰু ইয়াৰ পাছত স্বাধীনতাৰ সম্পৰ্কে মই তোমালোকৰ ওচৰত বহলভাৱে ব্যাখ্যা কৰিম আজি এতিয়া তোমালোকৰ ওচৰলৈ মই ক'বলৈ আগবাঢ়িছোঁ স্বাধীনতা স্বাধীনতা মানে কি স্বাধীনতা হ'ল ফ্ৰীডম সকলোৱে জানা ফ্ৰীডম ফ্ৰীডম মানে স্বাধীনতা কিন্তু এই স্বাধীনতা শব্দটো ক'ৰ পৰা আহিছে স্বাধীনতা মানেনো কি এইখিনিতো আমি অকল ফ্ৰীডম বুলি জানি থ'লে নহ'ব স্বাধীনতা বস্তুটো কি আমি এই সম্পৰ্কে বিশদভাৱে জানিব লাগিব ৰাজনীতি বিজ্ঞানৰ ছাত্ৰ হিচাপে ৰাজনীতি বিজ্ঞানৰ ছাত্ৰ ছাত্ৰী হিচাপে চ' মই তোমালোকক এতিয়া ক'বলৈ আগবাঢ়িছোঁ প্ৰকৃততে ফ্ৰীডম বা স্বাধীনতা মানে ৰাজনীতি বিজ্ঞানত কি বুজায় এতিয়া তোমালোকক সেই কথাটো ক'বলৈ যাওঁতে মই অলপ আগলৈ যাব লাগিব তোমালোকক মই আগৰ কথা অলপ বুজাব লাগিব সেইটো কি হৈছিলে যে আদিম সমাজত মানুহে মই আগতেও তোমালোকক এই কথাটো আলোচনা কৰিছিলোঁ যে আদিম সমাজত মানুহে কি কৰিছিলে অঘৰি জীৱন যাপন কৰিছিলে হয়নে মানুহে অঘৰি জীৱন মানে তেওঁলোকৰ কোনো এঠাইত স্থায়ীভাৱে বাস কৰা নাছিলে এঠাইত খাদ্যবস্তু শেষ হ'লে এঠাইৰ পৰা তেওঁলোক আকৌ আন ঠাইলৈ গুচি গৈছিল আন ঠাইলৈ তেওঁলোকে অস্থায়ীভাৱে তেওঁলোকৰ খাদ্যবস্তু প্ৰকৃতিৰ পৰা আহৰণ কৰিছিল গতিকে তেওঁলোকে সেই মানে তেওঁলোকে সংঘবদ্ধভাৱে যদিও আছিল কিন্তু তেওঁলোকে স্থায়ীভাৱে বসতি কৰা নাছিল তাৰপাছত তেতিয়া কি হৈছিল তেওঁলোকৰ মাজত স্বাধীনতাৰ কোনো বাধ্যবাধকতা বা বাধাহীন স্বাধীনতা নাছিল ৰেষ্ট্ৰিক্টেড নাছিল তেওঁলোকৰ মাজত স্বাধীনতা তেওঁলোকে মুক্ত মনেৰে যি কৰিবলৈ ইচ্ছা গৈছিল যি কৰিম বুলি ভাবিছিল সেইবিলাকে তেওঁলোকে কৰি ফুৰিছিল কিন্তু প্ৰকৃততে তেওঁলোকৰ মাজত মানৱ শৃংখল যিটো মানৱ শৃংখল সভ্যতাৰ চিভিলাইজেশ্যনৰ যিটো অগ্ৰগতি সেই অগ্ৰগতিটো কিন্তু সেই অঘৰি জীৱন যাপনৰ ক্ষেত্ৰত নাছিল তেওঁলোকে কি কৈছিল যে আজিৰ যিটো মানৱ সভ্যতা আজি আমি যিমান দূৰ সভ্যতাৰ পথত আগুৱাই গৈছোঁ আমাৰ চিভিলাইজেশ্যন আমাৰ চিটিজেন আজি যিমান দূৰ আগুৱাই গৈছে তেতিয়া কিন্তু সেই তেওঁলোকৰ চিন্তাধাৰা তেওঁলোকৰ সংঘবদ্ধতা জীৱন আছিল যদি তেওঁলোকে এনেদৰে স্থায়ীভাৱে বসবাস কৰা নাছিল তেনেকুৱা এটা তেওঁলোকৰ তেতিয়া জীৱন আছিল য'ত স্বাধীনতা তেওঁলোকে পাইছিল কিন্তু স্বাধীনতাৰ প্ৰকৃত অৰ্থ তেওঁলোকে উপলব্ধি কৰিব পৰা নাছিল আৰু স্বাধীনতাৰ কোনো বাধ্যবাধকতা নাছিল তাৰপাছত কি হ'ল লাহে লাহে যেতিয়া আমাৰ সভ্যতাৰ পথত মানুহখিনি লাহে লাহে আৱিষ্কাৰ আগুৱাই গ'ল তোমালোকে জানাই জুই আৱিষ্কাৰ হ'ল তাৰপাছত লাহে লাহে অঘৰি জীৱনৰ অৱসান ঘটাই মানুহে কোনোবা এটা স্থায়ীভাৱে বসবাস কৰিবলৈ ল'লে স্থায়ীভাৱে বসবাস কৰিবলৈ লোৱাৰ ফলস্বৰূপে তেওঁলোকে কি কৰিলে কৃষি কৰ্ম কৰিবলৈ ল'লে মানে অকণমান কোনোবা ঠাইত তেওঁলোকে কিবা এটা কৃষি কৰি চাবলৈ হ'লে সেই কৃষিখিনি চপাবৰ কাৰণে তেওঁলোক সেই ঠাইত থাকিবলগীয়া হয় গতিকে তেওঁলোকে স্থায়ীভাৱে লাহে লাহে বাস কৰিবলৈ ল'লে আৰু তাৰপাছত যেতিয়া নিয়ম নীতি আইন কানুন কিছুমানৰ প্ৰচলন হ'ল মানুহ যেতিয়া সংঘবদ্ধভাৱে থাকিবলৈ ল'লে মানুহে যেতিয়া সমাজ পাতি বাস কৰিবলৈ ল'লে স্বাভাৱিকতে এখন সমাজত কিছুমান নীতি নিয়ম আইন কানুনৰ প্ৰয়োজন হয়নে নহয় তোমালোকে চোৱা আমি যেতিয়া সমাজ পাতি বাস কৰোঁ আমাকতো কিছুমান নিয়ম নীতি আইন কানুন লাগিবই আমিতো সমাজৰ উদ্ধত নহয় মানে আমি কোনো নিয়ম নীতি মানি নচলাকৈ এখন সমাজত বাস কৰিব নোৱাৰোঁ বা সেইখন সমাজ কেতিয়াও সফল সমাজ উন্নতিৰ পথত আগুৱাই যোৱা সমাজ হ'ব নোৱাৰে চ' অঘৰি জীৱনৰ অৱসান ঘটাই যেতিয়া লাহে লাহে মানুহে সমাজ পাতি বাস কৰিবলৈ ল'লে তেতিয়া স্বাভাৱিকতেই মানুহক স্বাধীনতাৰ প্ৰয়োজন হ'ল স্বাধীনতাৰ কথাটো তেওঁলোকে উপলব্ধি কৰিলে টু দ্য পইণ্ট স্বাধীনতাৰ উপলব্ধিটো ক'ৰ পৰা আহিছে তেওঁলোকৰ মনত স্বাধীনতাটো আগতে তেওঁলোকে স্বাধীনতাৰ প্ৰতি তেওঁলোকৰ কোনো ইণ্টাৰেষ্ট নাছিল কিয় তেওঁলোকে মুক্ত মনে নিজে যি কৰিবলৈ আছিলে তাকে কৰিবলৈ বিচাৰিছিলে কিন্তু এখন সমাজত যেতিয়া মানুহ বাস কৰা হয় তেতিয়া কিন্তু তুমি অবাধ স্বাধীনতা কেতিয়াও উপভোগ কৰিব নোৱাৰা এজনৰ স্বাধীনতাই আন এজনৰ স্বাধীনতাত হস্তক্ষেপ কৰিব পাৰে গতিকে লাহে লাহে কি হ'ল স্বাধীনতাৰ ক্ষেত্ৰত আইন কানুন নীতি নিয়ম যেতিয়া সৃষ্টি হ'ল আমাক শাসন কৰিবৰ বাবে আমাৰ যিকোনো ক্ষেত্ৰতে আমাক পৰিচালিত কৰিবৰ বাবে এখন চৰকাৰৰ প্ৰয়োজন হ'ল আমাক তাৰপিছত ৰাষ্ট্ৰৰ সৃষ্টি হ'ল এইবিলাক কথা তোমালোকক মই আগতেও কৈছোঁ গতিকে স্বাভাৱিকতে লাহে লাহে কি হ'ল
আমাক স্বাধীনতাৰ প্ৰয়োজন হ'ল স্বাধীনতা যেতিয়া প্ৰয়োজন হ'ল তেতিয়া কি হ'ল আমাৰ সংবিধান সৃষ্টি হ'ল সংবিধানত কি হ'ল আমাৰ ব্যক্তি স্বাধীনতা আমাৰ নাগৰিকৰ স্বাধীনতাবিলাক কি হ'ল কিছুমান লিপিবদ্ধ আকাৰত প্ৰকাশিত হ'ল মানে আমাৰ কিছুমান স্বাধীনতা আছে সেই স্বাধীনতাখিনি আমি উপভোগ কৰিবলৈ পাওঁ এখন স্বাধীন দেশৰ নাগৰিক হিচাপে ক'ৰ পৰা পৰ্যায়ক্ৰমে স্বাধীনতাৰ সূত্ৰটো আহিছে তোমালোকে গম পাইছা স্বাধীনতা আমি উপভোগ কৰিবলৈ পাওঁ কিন্তু পালেও এখন দেশৰ তুমি যেনেকৈ এজন স্বাধীন নাগৰিক তেনেদৰে তোমাৰ কাষত থকা মানুহবোৰো এইখন দেশৰে স্বাধীন নাগৰিক গতিকে তুমি যেতিয়া স্বাধীনতা উপভোগ কৰিবলৈ যাবা এটা কথা লক্ষ্য ৰাখিব লাগিব যে তোমাৰ স্বাধীনতাই যাতে সেই কাষৰ মানুহৰ স্বাধীনতাত হস্তক্ষেপ কৰিব নোৱাৰে কাৰণ তোমাৰ দৰেই সেইজন সেইখন ঘৰৰ মানুহৰো স্বাধীনতা আছে গতিকে স্বাভাৱিকতে স্বাধীনতাৰ ক্ষেত্ৰত বাধ্যবাধকতা আহিল নহয়নে যে আমি যদি অবাধ স্বাধীনতা উপভোগ কৰিবলৈ যাওঁ তোমালোকক মই এজ এ এক্সাম্পল কৈছোঁ শুনা তোমাৰ স্বাধীনতা আছে সেই আমাৰ ইয়াৰ পাছত মই ডিছকাছ কৰিম আমাৰ স্বাধীনতাখিনি কি কি মই এটা সৰু উদাহৰণৰ সৈতে তোমালোকক বুজাবলৈ গৈছোঁ যে তোমাৰ স্বাধীনতা আছে ঠিকে আছে কিন্তু তোমাৰ আমি এখন দেশৰ নাগৰিক বা তুমি এখন দেশৰ নাগৰিক হিচাপে দেশৰ যিকোনো ঠাইতে বসবাস কৰাৰ অধিকাৰ আছে তোমাৰ হয়নে কিন্তু তোমাৰ অধিকাৰ আছে বুলি তোমাৰ স্বাধীনতা আছে বুলি তুমি য'ত ত'ত ঘূৰি ফুৰিব পাৰিবা জানো আমি অবাধ মনেটো ক'তো আমি ঘূৰি ফুৰিব নোৱাৰোঁ বা আমাৰ স্বাধীনতা আছে বুলি আমি কাইলৈ গৈ ৰাস্তাৰ মাজত এটা ঘৰ সাজি দিব নোৱাৰোঁ আমাৰ বসবাস কৰাৰ অধিকাৰ আছে কিন্তু আমি তাত কিছুমান বাধ্যবাধকতা আছে তুমি কাৰোবাৰ ঘৰৰ বাৰী এখনত গৈ তোমাৰ অধিকাৰ আছে বুলিয়েই ঘৰটো সাজি দিব নোৱাৰা কিয় নোৱাৰা কিয় কাৰণ সেই মানুহজনৰো স্বাধীনতা আছে সেইকাৰণে তেনেকুৱাবিলাক অবাধ স্বাধীনতাই যাতে সমাজত এক উশৃংখল পৰিৱেশৰ সৃষ্টি কৰিব নোৱাৰে তাৰ বাবে আমাৰ স্বাধীনতাৰ কিছুমান লাহে লাহে অঘৰী জীৱনৰ অৱসান ঘটাৰ পাছত কি হ'ল বাধ্যবাধকতা আহি পৰিলে যদি আমাৰ এই স্বাধীনতাখিনি চৰকাৰে বাধ্যবাধকতা আৰোপ নকৰে আমাক যদি বাধাহীন স্বাধীনতা উপভোগ কৰিবলৈ দিয়ে তেতিয়া কিন্তু সমাজত এটা বহুত বেয়া পৰিস্থিতিৰ সৃষ্টি হ'ব এটা অশান্তিকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব এখন সমাজ কেতিয়াও সুস্থ সমাজ হ'ব নোৱাৰে এখন দেশ কেতিয়াও গণতান্ত্ৰিক হ'ব নোৱাৰে যদিহে আমাৰ স্বাধীনতাৰ হস্তক্ষেপ আহি নপৰে সেইবাবে লাহে লাহে অঘৰী জীৱনৰ অৱসান ঘটাৰ পাছত আমাৰ স্বাধীনতাবিলাকত কি হ'ল কিছু বাধ্যবাধকতা আহি পৰিলে আৰু স্বাধীনতাৰ সংজ্ঞাটো মানুহে প্ৰকৃতপক্ষে উপলব্ধি কৰিব পাৰিলে এই কথাখিনি মই তোমালোকৰ লগত এটা কাৰণে আলোচনা কৰিছোঁ তোমালোকে বুজি পাবা প্ৰকৃততে স্বাধীনতা কি তোমালোকে ৰাজনীতি বিজ্ঞানৰ ছাত্ৰ হিচাপে স্বাধীনতা জনাটো আৱশ্যক এনে স্বাধীনতা মানে ফ্ৰীডম তোমাৰ নিজৰ স্বাধীনতা আছে এইটো কথা সি তোমাৰ ঠেক গঞ্জীৰ ভিতৰত জানিলে নহ'ব স্বাধীনতা বস্তুটো কি তোমালোকে ৰাজনীতি বিজ্ঞানৰ দিশৰ পৰা অধ্যয়ন কৰিব লাগিব ৰাজনীতি বিজ্ঞানৰ দিশৰ পৰা তোমালোকে ভালদৰে বুজি পাব লাগিব এতিয়া চোৱা স্বাধীনতাৰ যেতিয়া গ্ৰীক নগৰৰাষ্ট্ৰ যেতিয়া সৃষ্টি হৈছিল সেইখিনি তোমালোকক মই পাছত ক'ম যে স্বাধীনতাৰ সৃষ্টিৰ লগত স্বাধীনতাৰ সংজ্ঞাটো কেতিয়াৰ পৰা আহি পৰিছে সংঘবদ্ধভাৱে মানুহ জীৱন যাপন কৰিবলৈ পোৱাৰ পাছৰ পৰা গ্ৰীক নগৰৰাষ্ট্ৰ মানে সেই সময়ত সৰু সৰু নগৰৰাষ্ট্ৰৰ সৃষ্টি হ'ল গতিকে তেনেকুৱাখিনিৰ পাছৰ পৰা ৰাজনীতি স্বাধীনতাৰ সংজ্ঞাটো ৰাজনীতি বিজ্ঞানৰ মানে মানুহৰ মনত আহি পৰিলে এতিয়া চোৱা স্বাধীনতাৰ সংজ্ঞা সম্পৰ্কত বিভিন্ন ৰাজনীতিবিদে বিভিন্ন সংজ্ঞা আগবঢ়াইছে বিভিন্ন সময়ত বিভিন্ন ৰাজনৈতিক চিন্তাবিদে পলিটিচিয়ানবিলাকে কি কৈছে পলিটিচিয়ান নহয় ৰাজনীতিক বিশেষজ্ঞবিলাকে স্বাধীনতাৰ সম্পৰ্কত বিভিন্ন সংজ্ঞা আগবঢ়াইছে কিতাপ পইণ্ট তোমালোকে নোট কৰি যাবা অধ্যাপক লাস্কিৰ মতে চাবা ইনভাৰ্টে কমাবিত ৰাখিবা যেতিয়া তুমি কাৰোবাৰ কটেচন এটা লিখিবা এইবিলাক কিন্তু তেতিয়াহে নম্বৰ আহিব তোমালোকৰ মই সৰু সৰু কথা কিছুমান তোমালোকক বুজাই যাম যে অধ্যাপক লাস্কিয়ে কৈছে লাস্কিৰ মতে কি কৰিব লাগিব যে অধ্যাপক লাস্কিয়ে কৈছে যে বা অধ্যাপক লাস্কিৰ মতে তুমি সেই ডেছক্ৰিপশ্যন যিটো দিব সেইটো ইনভাৰ্টেড কমাৰ ভিতৰত সদায় ৰাখিবলৈ চেষ্টা কৰিবা ৰাখিবা তেতিয়াহে কটেশ্যনটো সম্পূৰ্ণ হ'ব আমাৰ এক্সামিনাৰবিলাকৰ আমাৰ পৰীক্ষকবিলাক আমি বহি চোৱা তেতিয়াহে আমি বহি চোৱাবিলাকৰ কথা আমি গম পাওঁ কেনেকৈ কিবিলাক মাৰ্কিং হয় তেতিয়াহে তোমালোকৰ সেই মাৰ্কিং পাবা মানে নম্বৰ পাবলৈ সামৰ্থ্য হ'বা এতিয়া অধ্যাপক লাস্কিয়ে কৈছে যে মানুহৰ ব্যক্তিত্বপূৰ্ণ বিকাশৰ উপযোগী পৰিৱেশ সংৰক্ষণেই হৈছে স্বাধীনতা অধ্যাপক লাস্কিৰ মতে কি যে মানুহৰ ব্যক্তিত্বপূৰ্ণ বিকাশৰ উপযোগী পৰিৱেশ সংৰক্ষণেই হৈছে স্বাধীনতা মানে স্বাধীনতাৰ সংজ্ঞাটো দিবলৈ গৈ তেওঁ কৈছে যে মানুহৰ ব্যক্তিত্বপূৰ্ণ বিকাশৰ
হয়নে মানুহৰ ব্যক্তিত্বপূৰ্ণ বিকাশৰ উপযোগী পৰিৱেশ মানে যিটো পৰিৱেশত যিটো এটা সুস্থ পৰিৱেশত আমি আমাৰ নিজৰ ব্যক্তিত্ব বিকাশৰ এটা সুযোগ সুবিধা লাভ কৰোঁ লাস্কিৰ মতে সেয়াই হৈছে স্বাধীনতা আকৌ কৈছো শুনা যে অধ্যাপক লাস্কিৰ মতে মানুহৰ ব্যক্তিত্বপূৰ্ণ বিকাশৰ উপযোগী পৰিৱেশ সংৰক্ষণেই হৈছে স্বাধীনতা মানে য'ত আমাৰ ব্যক্তিত্ব বিকাশৰ বাবে আমি সুযোগ সুবিধা লাভ কৰোঁ সেয়াই হৈছে প্ৰকৃত অৰ্থত স্বাধীনতা তাৰপাছত অধ্যাপক গ্ৰীণৰ মতে গ্ৰীণৰ মতে কি কৈছে যে একেধৰণে আকৌ ইনফাতে প্ৰমাণিত ৰাখিবা মানুহে নিজৰ মনুষ্যত্বৰ আমাৰ যিটো মনুষ্যত্ব আমাৰ মানুহৰ যিটো মনুষ্যত্ব কাক কয় আমি মানুহ হিচাপে আমাৰ যিখিনি গুণ আছে সেইখিনি হ'ল আমাৰ মনুষ্যত্ব মানে মানুহ হিচাপে যিখিনি ভাল কাম কৰিব লাগে ভাল কামৰ লগত আমি জড়িত সেয়া আমাৰ মনুষ্যত্ব গতিকে মানুহৰ নিজৰ মনুষ্যত্ব আমাৰ যিখিনি মানুহৰ নিজৰ আমাৰ যিখিনি জ্ঞান আমাৰ যিখিনি প্ৰতিভা সেয়া আমাৰ মনুষ্যত্ব গুণ গতিকে মানুহৰ মানুহে নিজৰ মনুষ্যত্বৰ পূৰ্ণ বিকাশৰ কাৰণে নিয়ন্ত্ৰণৰ ভিতৰত থাকি চাবা দেই এটা ৰেষ্ট্ৰিকশ্যনৰ ভিতৰত থাকি আকৌ গণ্ডীৰ ভিতৰত থাকি বাহিৰত নহয় নিয়ন্ত্ৰণৰ ভিতৰত থাকি লাভ কৰা ক্ষমতাকে স্বাধীনতা বোলে অধ্যাপক গ্ৰীণৰ মতে কি কৈছে যে মানুহে নিজৰ মনুষ্যত্বৰ মানে আমাৰ নিজৰ মানুহে নিজৰ প্ৰতিভা বিকাশৰ বাবে নিয়ন্ত্ৰণৰ ভিতৰত থাকি যিখিনি সুবিধা যিখিনি লাভ কৰা ক্ষমতা বা সুবিধা সেয়াই হৈছে স্বাধীনতা আকৌ এবাৰ শুনা অধ্যাপক গ্ৰীণে কি কৈছে যে তেওঁ মতে মানুহে নিজৰ মনুষ্যত্বৰ পূৰ্ণ বিকাশৰ কাৰণে নিয়ন্ত্ৰণৰ ভিতৰত থাকি তেওঁ তাত এটা ৰেষ্ট্ৰিকশ্যন দিছে আকৌ নিয়ন্ত্ৰণ থাকিব লাগিব তাত কণ্ট্ৰল থাকিব লাগিব নিয়ন্ত্ৰণৰ ভিতৰত থাকি লাভ কৰা ক্ষমতাকে কি বোলে স্বাধীনতা বোলে তাৰপাছত চোৱা অধ্যাপক চিলি একৰ্ডিং টু প্ৰফেচাৰ চিলি মানে অধ্যাপক চিলিৰ মতে আকৌ একেধৰণে ইনভাৰ্টেড কমাটো ৰাখিবা স্বাধীনতা হ'ল সৰ্বাত্মক চৰকাৰৰ এটা বিপৰীত ধাৰণা সৰ্বাত্মক চৰকাৰৰ এখন সফল চৰকাৰ সকলো ফালৰ পৰা সকলো ধৰণৰ উন্নতিকামী এখন চৰকাৰৰ এটা ধাৰণা মানে সৰ্বাত্মক মানে সকলো আমি কি কৰোঁ এখন সৰ্বাত্মক চৰকাৰৰ বিপৰীত ধাৰণা বুলি কৈছে মানে স্বাধীনতাটো হ'ল এটা বিপৰীত ধাৰণা যাক যি আমাৰ মানৱ সমাজৰ কাৰণেহে সংৰক্ষিত এতিয়া গম পালে তাৰপিছত অধ্যাপক গেটেলৰ মতে স্বাধীনতা হৈছে এয়াও একে ইনভাৰ্টেড কমাৰ ভিতৰত ৰাখিবা স্বাধীনতা হৈছে কিছুমান কাম কৰাৰ বা ভোগ কৰাৰ ইতিবাচক ক্ষমতা পজিটিভ নেতিবাচক নহয় নিগেটিভ নহয় ইতিবাচক পজিটিভ ক্ষমতা যিবোৰ সাধন কৰাৰ বা ভোগ কৰাৰ বাবে যোগ্য গম পালানে মানে স্বাধীনতা হৈছে কিছুমান কাম কৰাৰ বা ভোগ কৰাৰ এটা ইতিবাচক ধাৰণা পজিটিভ এটা কনচেপ্ট ইতিবাচক ধাৰণা যিবোৰ সাধন কৰাৰ বা ভোগ কৰাৰ বাবে যোগ্য মানে স্বাধীনতা কি বুজাইছে অধ্যাপক গেটেলে স্বাধীনতা হৈছে এনেকুৱা কিছুমান কাম কৰাৰ সুযোগ সুবিধা বা ভোগ কৰাৰ সুযোগ সুবিধা যিবোৰ সুযোগ সুবিধা লাভ কৰিবৰ কাৰণে আমি যোগ্য মানুহ যোগ্য যিবোৰ সুযোগ সুবিধা লাভ কৰিবৰ বাবে সেয়াই হৈছে স্বাধীনতা অধ্যাপক গেটেলৰ মতে এতিয়া চোৱা ওপৰৰ আলোচনাবোৰৰ পৰা ক'ব পাৰি যে প্ৰত্যেকৰে নিজৰ নিজৰ এক স্বাধীনতা থাকে কিছুমান স্বাধীনতা থাকে আৰু সেই স্বাধীনতাবোৰৰ ওপৰত কিন্তু ন্যায়সংগত বাধা আৰোপ কৰা উচিত তেতিয়াহে স্বাধীনতাৰ সেই সংজ্ঞা স্বাধীনতাৰ উপলব্ধি সকলোৱে কৰিব পাৰিব স্বাধীনতা এইদৰে এতিয়া তোমালোকক যদি চোৱা দুই নম্বৰ কুৱেশ্যনৰ ভিতৰত আহে প্ৰকৃততে যে স্বাধীনতা মানেনো কি তোমালোকক এনেকৈ যদি দুই নম্বৰ কুৱেশ্যনৰ ভিতৰত আহে স্বাধীনতা মানে কি তোমালোকে তেতিয়া কি ক'বা যে স্বাধীনতা মানে হ'ল এখন এখন গণতান্ত্ৰিক দেশত বা এখন দেশত সেই দেশৰ নাগৰিকে লাভ কৰা এনে কিছুমান সুযোগ সুবিধা যিবোৰ সুযোগ সুবিধাৰ জৰিয়তে নাগৰিকে নিজৰ ব্যক্তিত্ব আৰু প্ৰতিভা বিকাশৰ সম্পূৰ্ণ সুযোগ সুবিধা লাভ কৰে কি ক'লোঁ মই স্বাধীনতা মানে আকৌ শুনা স্বাধীনতা মানে এক অৰ্থত কি ক'লোঁ যদি দুই নম্বৰ কুৱেশ্যনত তোমালোকৰ কাৰণে আহে যে স্বাধীনতা মানেনো প্ৰকৃততে কি তেতিয়া তোমালোকে কি লিখিব লাগিব যে এখন দেশত সেই দেশৰ নাগৰিকে সেই দেশৰ নাগৰিকে বা জনসাধাৰণে নিজৰ ব্যক্তিত্ব আৰু প্ৰতিভা বিকাশৰ বাবে লাভ কৰা সুযোগ সুবিধাখিনিকেই স্বাধীনতা বুলি কোৱা হয় বুজিলা
মই আকৌ বা কৈছো শুনা এক অর্থ স্বাধীনতা মানে তোমালোকে কি ক'ব লাগিব যে এখন গণতান্ত্ৰিক দেশত বা এখন দেশত সেই দেশৰ জনসাধাৰণে নিজৰ নিজৰ প্ৰতিভা বিকাশৰ বাবে নিজৰ নিজৰ প্ৰতিভা বিকাশৰ বাবে লাভ কৰা কিছুমান সুযোগ সুবিধাকে স্বাধীনতা বোলা হয় যিবোৰ যিবোৰত কিছুমান ন্যায়সংগত বাধা আৰোপ কৰা যায় হ'ল তাৰপাছত চোৱা এতিয়া স্বাধীনতা শব্দটো প্ৰকৃততে ক'ৰ পৰা আছে এইখিনি মই তোমালোকক বুজালোঁ অঘৰী জীৱনৰ অৱসান ঘটাই লাহে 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 মানুহে স্বাধীনতা উপভোগ কৰিবলৈ শিকিলে সেইখিনি কথা মই ক'লোঁ এতিয়া তোমালোকক সেইখিনি কথা মই বুজিবৰ কাৰণে প্ৰথম প্ৰথম ইন্ট্ৰডাকশ্যনৰ কাৰণে পৰিচয়ৰ কাৰণে মই তোমালোকক সেইখিনি কথা কৈছিলোঁ সংজ্ঞাখিনি দিলোঁ কোনে কেনেকৈ সংজ্ঞাখিনি কৈছে তাৰপাছত এতিয়া চোৱা স্বাধীনতাৰ অৰ্থ মেইন অৰ্থ মিনিং কি স্বাধীনতাৰ চমুকৈ ক'বলৈ গ'লে স্বাধীনতাৰ মিনিংটো কি মই সেইটো তোমালোকক এতিয়া ক'লোঁ তাৰপাছত এই বস্তুটো ক'ৰ পৰা প্ৰকৃততে ক'ৰ পৰা আহিছে চোৱা স্বাধীনতা শব্দটো প্ৰকৃততে ইংৰাজী লিবাৰ্টি শব্দটোৰ পৰা আহিছে LIBERTY লিবাৰ্টি স্বাধীনতাৰ এই শব্দটো ইংৰাজী লিবাৰ্টি শব্দটোৰ পৰা আহিছে লিবাৰ্টি শব্দটো কি ইংৰাজী শব্দৰ অসমীয়া ৰূপটো স্বাধীনতা হয়নে লিবাৰ্টিটো ইংৰাজী শব্দ তাৰ অসমীয়া ৰূপটো হ'ল স্বাধীনতা লিবাৰ্টি শব্দটো লেটিন শব্দ আকৌ লিবাৰ পৰা আহিছে গম পালানে লিবাৰ শব্দটো LIBER এই লিবাৰ শব্দটোৰ পৰা আহিছে লেটিন শব্দ লিবাৰটো এই লিবাৰৰ পৰা কি হৈছে লিবাৰ্টি শব্দটো আহিছে গতিকে ইংৰাজী লিবাৰ্টি শব্দটোৱে প্ৰকৃততে আমাৰ স্বাধীনতাক বুজায় LIBERTY লিবাৰ্টি এই শব্দটোৱে প্ৰকৃততে আমাৰ স্বাধীনতাক বুজায় অৰ্থাৎ কোনো নিয়ন্ত্ৰণৰ অধীনত নাথাকি নাগৰিকে নিজ ইচ্ছা অনুযায়ী লাভ কৰা কি হয় অনুযায়ী মানে লাভ কৰিব লাভ কৰা ক্ষমতাকে স্বাধীনতা বোলে কিন্তু সেই স্বাধীনতাত কিছুমান অবাধ স্বাধীনতা আমি উপভোগ কৰিব নোৱাৰোঁ এখন স্বাধীন দেশৰ নাগৰিক হিচাপে তাত কিছুমান বাধ্যবাধকতা আছে হ'ল